Saraswati Saraswati luke bule Saraswati ami bulu ai jikini pahoreisu diba huorai athia kolore melise thuk ai Saraswati neribamu apnaluk hokoluke Saraswati pujar bahut bahut shubhechha janaisu akha korisu jate ai Saraswati apnalukor hokolure mongol korok আৰু friends, Saraswati Puja বুলি কলে আমাৰ সোৱালী বিলাকৰ বিশেষকৈ একেবাৰে গাত টট নাইকিয়া হয় আমাৰ কাৰণে এটো এটা ভ্যালেন্টাইন ডে নহয় জানো বাৰু ককছেন সকলোৱে হাজি কাজি উলাই যাবলে খুবে ভাল পায় বিশেষকৈ মই যেতিয়া কলেজত আছিলু খুব ভাল পাইছিলো Saraswati পূজাত হাজি কাজি যাবলৈ কিন্তু সেই সময়ত আমি মই বিশেষকৈ ইমান মেকআপ কি আছিলে মেকআপ কি হয় মেকআপ কেনেকে কৰে সেই বস্তু সেই বিষয়ে ইমান মোৰ জ্ঞান নাছিলে আৰু মই ইমান নাজানিছিলো আৰু সেইটো সময়ত ইমান ইনোসেন্ট আছিলো আৰু মই ভাবো যে এতিয়াও আসলতে সোৱালীবিলাকে তেনেকে উলাই যোৱাটোৱে ভাল ইমান ইমান হাজি কাজি মানে ইমান মেকআপ হানি যোৱাটো কোনো প্ৰয়োজন নাই অকণমান মন যায় মেখলা চাদৰ এজোৰ বা হাৰি এখন পিন্ধি পেলাই ওলাই যাবলৈ গতিকে সেইটো কৰিলে ভাল মোৰ সময়ত তেতিয়া ইমান আমাৰ কাপোৰ কানি ইমান মেকআপৰ প্ৰডাক্টছ একো নাছিলে মাৰ কিবা এযোৰ কাপোৰ আমি গোটাই লৈছিলোঁ আলমাৰিৰ পৰা কিবা এযোৰ কাপোৰ ওলাই লওঁ নহ'লে বা কোনোবা ৰিলেটিভছৰ পেহী মাহী এই সকলোবিলাকৰ পৰা কাপোৰ বিচাৰোঁ আৰু বহুত দিনৰ আগৰ পৰাই মানে যুঁজা বা প্ৰস্তুতি আৰম্ভ হৈ যায় গতিকে তেনেকৈ বিচাৰি মেলি কাপোৰযোৰৰ লগত মিলাকৈ অকল সেই সময়ত কি আছিলে কাজল এডাল আছিলে আৰু লিপষ্টিক আছিলে কাজল আৰু লিপষ্টিক থকাটোৱে মানে আমাৰ কাৰণে বিৰাট ডাঙৰ কথা হ'ল পিছে আজিকালিতো ইমান বিভিন্ন ধৰণৰ প্ৰডাক্ট ওলাইছে বিভিন্ন ধৰণৰ প্ৰসাধন ওলাইছে আৰু লগতে বহুতৰ লগত এই প্ৰসাধনসমূহ থাকেও আৰু বহুতৰ লগত বহুতে এইবিলাক খুব ধুনীয়াকৈ সুন্দৰকৈ কৰিবও জানে বাকী যি কি নহওক এইবোৰ বাৰু পিছৰ কথা যিসকলে কৰিব ইচ্ছা কৰে তেওঁলোকে কৰিব পাৰে যিসকলৰ ইচ্ছা নাই তেওঁলোকে নকৰিলে হ'ল এইটো নিজৰ নিজৰ চইচৰ ওপৰত কথা নিজৰ নিজৰ পচন্দ অপচন্দৰ ওপৰত কথা কিন্তু সেইবিলাকৰ ডিটেইলছলৈ মই যাবলৈ বিচৰা নাই পিছে Saraswati পূজা বুলি ক'লে যিহেতু আগৰ পৰাই অকণমান হাজি কাজি যাবলৈ ভাল পাইছিলোঁ এতিয়াও অৱশ্যে তেনেকুৱা ধৰণৰ কোনো কথা নাই হ'লেও মই চেষ্টা কৰিছোঁ এই শাড়ীখনৰ লগত এই মেকআপ লুকটো প্ৰস্তুত কৰিবলৈ গতিকে মই ভাবিলোঁ যে মই কেনেধৰণে এই মেকআপ লুকটো ক্ৰিয়েট কৰিলোঁ তাকে লৈ এটা ভিডিঅ' প্ৰস্তুত কৰা যাওক আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিয়াও যাওক গতিকে মোক কেনে লাগিছে এই মেকআপ লুকটোত জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকৰ এই মেকআপ লুকটো ভাল লাগিছে তেতিয়াহ'লে এই ভিডিঅ'টো চাই যাওক আপোনালোকে গম পাব যে মই কি কি প্ৰডাক্ট ইউজ কৰি পেলাই এই মেকআপ লুকটো ক্ৰিয়েট কৰিলোঁ দিনৰ দৰে মই মেকআপটো আৰম্ভ কৰাৰ আগতে ভালদৰে মুখখন ডাৰ্মাবাই হাইড্ৰা ক্লিনজাৰ দি ধুই লৈছোঁ আৰু তাৰ পিছতে মই এটা ময়শ্চাৰাইজাৰ লগাইছোঁ ইয়াত ব্যৱহাৰ কৰিছোঁ নিউট্ৰিডম ময়শ্চাৰাইজিং লোচনটো কাৰণ এইটোৱে মোৰ স্কিনখন খুব ধুনীয়াকৈ ময়শ্চাৰাইজ কৰি দিয়ে আৰু ঠাণ্ডা দিনৰ বাবে ই একেবাৰে উপযোগী ময়শ্চাৰাইজাৰ আৰু এবাৰ ভালদৰে মুখখন ময়শ্চাৰাইজ কৰি লোৱাৰ পিছত এতিয়া মই হাত ভৰিৰ বাবে ব্যৱহাৰ কৰিম ডাৰ্মাবাই ময়শ্চাৰাইজিং লোচনটো ই একদম ড্ৰাই স্কিনক খুব ধুনীয়াকৈ কাম কৰে আৰু 24 hours আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰি ৰাখে মই এইটো ব্যৱহাৰ কৰিম মোৰ প্ৰথমে হাতত তাৰপিছত ডিঙিত আৰু পিছলৈ মই ভৰিটো এইটো লগাই ল'ম আৰু এবাৰ হাত ভৰিকেইটা ময়শ্চাৰাইজ কৰি লোৱাৰ পিছত এবাৰ মই চুগাৰৰ পোর মিনিমাইজিং প্রাইমারটো ব্যবহার করিম এই প্রাইমারটো এটা সিলিকন বেসড প্রাইমার হয় আর ই আমার পোর্সবিলাক ওপেন পোর্সবিলাক যোনবিলাক আমার স্কিনত থাকে সেব খুব ধুনিয়াকৈ ব্লার আউট করে দিয়ে গতিকে মই মোৰ যোনখিনিত বেসিকে দরকার যেনে ধরক মোৰ টি জোনটোত কারণ ইয়াত মোৰ স্কিনখনৰ পোর্সবিলাক অলপ ডাঙৰ ডাঙৰকে আছে গতিকে প্রথমে মই তাপ লগাম আৰু যিখিনি থাকি যায় সেইখিনি মই বাকি স্কিনখনত ভালদৰে ব্লেন্ড কৰি দিম আৰু এবাৰ মই NYB-ৰ এই কনচিলাৰটো লগাইছোঁ কনচিলাৰ প্লাছ ফাউণ্ডেশ্যন প্লাছ কণ্ট্ৰল ষ্টিক বুলি ক'ব পাৰি এইটো গতিকে মোৰ শ্বেপটো গ'ল্ডেন হয় আৰু সেইটো গোটেই মোৰ স্কিনত লগোৱাৰ পিছত মই এডাল ব্লেণ্ডিং ব্ৰাছ দি ভালদৰে এই কনচিলাৰটো ব্লেণ্ড কৰি দিম মই ব্লেণ্ডিং কৰিবলৈ ইয়াত এডাল ব্লেণ্ডিং ব্ৰাছ লৈছোঁ যদি আপোনালোকে ইচ্ছা কৰে এটা স্পঞ্জ অথবা ব্লেণ্ডিং বিউটি ব্লেণ্ডাৰো ল'ব পাৰে যিহেতু কনচিলাৰটো খুবেই স্মুথ হয় গতিকে খুব ধুনীয়াকৈ ব্লেণ্ড হৈ যায় আৰু এইখিনিতে মই এটা লিপ বাম লৈছোঁ বায়'টিকৰে লিপ বামটো লৈছোঁ এইটো ষ্টেপ মই আচলতে যেতিয়া মুখ হাতবিলাক ময়শ্চাৰাইজাৰ লগাইছিলোঁ তেতিয়াই লগাব লাগিছিলে কিন্তু পাহৰি গ'লোঁ যি কি নহওক গতিকে এতিয়া মনত পৰিছে মই লিপছটো প্ৰথমে অকণমান লিপ বাম লগাই পেলাই অলপ ময়শ্চ কৰি ল'ম আৰু এবাৰ মই লৈছোঁ এই NYB-ৰ লিকুইড হাইলাইটাৰটো
এটো নতুনকে NYB লঞ্চ কৰিছে গটিকে মোৰ স্কিনৰ বা মোৰ মুখখনৰ যোত হাই পইণ্টছ বিলাক আছে যেনে চিক বনজৰ ওপৰত তাৰ পিছত মই মোৰ ব্ৰিজ অফ দি নোজত লগাম অকমান কিউপিড বোজত লগাম এটো লিকুইড হাইলাইটাৰ হয় গটিকে এবাৰ লগাই পলাই ভালদৰে হাতৰ আঙুলিৰ সহায়ত মই ব্লেন্ড কৰি দিম আৰু ইনষ্টেণ্টলি এটা হেই হাই পইণ্টছ কিনি গ্লো আহি যায় এয়া চাওক কি ধুনীয়াকৈ গ্লো কৰিছে গটিকে ভালদৰে ব্লেন্ড কৰি লোৱাৰ পিছত মই বাকী ষ্টেপখিনি কৰি যাম এবাৰ মই পার্পলৰ এ ওয়ান্স ইন আ লাইফ টাইম কম্পেক্ট পাউডাৰটো লৈছোঁ ইয়াত SPF আছে গতিকে মই এক্সট্ৰাকৈ ছানস্ক্ৰীন নলগালেও এইটো দি কাম চলি যায় চ' এই পাউডাৰটো মই মোৰ গোটেই মুখখনত ভালদৰে লগাই লৈছোঁ যিহেতু মই ফাউণ্ডেশ্যন লগাইছিলোঁ আৰু যি যি ক্ৰীম প্ৰডাক্টছ আছিলে সকলোবিলাক তলত লগাইছোঁ গতিকে এটা পাউডাৰ দি ছেট কৰাটো খুবেই দৰকাৰ হয় এতিয়া মই যিমানেই গৰমত নোলাওঁ কিয় বা যিমানেই নাখামো কিয় মোৰ ফাউণ্ডেশ্যনটো একদম জেগাতে থাকিব তাৰপিছত মই এবাৰ আইব্ৰোজখিনি কৰি লৈছোঁ ৱেট এণ্ড ৱাইল্ডৰ মোৰ যোনটো আইব্ৰো কিট আছিলে সেই আইব্ৰো কিটটো দিয়ে ভালদৰে আইব্ৰোজখিনি কৰি লৈছোঁ আৰু তাৰপিছত এবাৰ আইব্ৰোজখিনি ভালদৰে কৰি লোৱাৰ পিছত মই চুগাৰৰ এই পেঞ্চিলডাল লৈছোঁ এই পেঞ্চিলডালৰ এফালে স্কুলিডাল মই ব্যৱহাৰ কৰিম ভালদৰে মোৰ আইব্ৰোজখিনি কম কৰিবলৈ ওপৰৰ ফালে মই এনেকৈ কম কৰি ল'ম আৰু এবাৰ আইব্ৰোজখিনি কম হৈ যোৱাৰ পিছত এতিয়া মই এল্ফ কচমেটিকৰ এই আইব্ৰো জেলটো ল'ম আৰু এই জেলটো দি মোৰ আইব্ৰোজখিনি ভালদৰে কম কৰি দিম যাতে মোৰ আইব্ৰোজখিনি ইফাল ইফাল হৈ নাযায় যাতে একদম এক জেগাতে ছেট হৈ থাকে এবাৰ ষ্টে কোৱাৰ্কিৰ এই পেলেটখন লৈছোঁ ইয়াতে 9টা কালাৰ আছে আৰু ইয়াৰ মাজৰ যোনটো মোৰ ক্ৰিজ কালাৰ বুলি ভাবিছোঁ গতিকে সেই কালাৰটো লৈ পেলাই মই মোৰ গোটেই চকুৰ লিডটোত ভালদৰে কালাৰটো লগাই ল'ম ডিপ'জিট কৰি ল'ম আৰু তাৰপিছতে মই NYB-ৰ এডাল কাজল ল'ম যোনডাল কাজল আপোনালোকে জানে মই সদায় ব্যৱহাৰ কৰোঁ সেই কাজলডাল লৈ পেলাই মোৰ একদম চকুৰ লেশ লাইনৰ কাষে কাষে ভালদৰে মই আঁকি যাম ইমান ইভেনলি নকৰিলেও হ'ব কাৰণ পিছত মই এই কাজলটো ভালদৰে ব্লেণ্ড কৰি দিম মই ইয়াক এজ এ লাইনাৰ প্ৰথমে এনেকৈ লগাই লৈছোঁ আৰু তাৰপিছতে অকণমান ডাঠকৈ লগাইছোঁ বা অকণমান বহলকৈ লগাইছোঁ যাতে পিছত ব্লেণ্ড কৰি দিলে তাক আমি এজ এ ব্লেক আইশ্বেডো হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ এইখিনিতে মই পার্পলৰ এডাল কাজেল লৈছোঁ ইয়াৰ কাজেলডালৰ পিছফালে এনেকৈ অকণমান স্পঞ্জ আছে গতিকে সেই স্পঞ্জটো দি মই চকুৰ যোনটো লাইনাৰ কৰিছিলোঁ সেই লাইনাৰটো আচলতে ব্লেণ্ড কৰিবৰ কাৰণেহে ব্যৱহাৰ কৰিছোঁ এই ইয়াৰ এটা ছাইডে কাজেলডাল আছে আনটো ছাইডে স্পঞ্জ আছে গতিকে সেই স্পঞ্জ থকাৰ বস্তুটো দি মই ভালদৰে ব্লেণ্ড কৰিছোঁ এয়া সব ভালকৈ মোৰ ব্লেণ্ড হৈ গ'ল আৰু তাৰপিছত মই পুনৰ সেই ষ্টে কোৱাৰ্কি পেলেটখন লৈছোঁ আইশ্বেডো পেলেটখনৰ পৰা যোনটো ব্ৰাউন কালাৰ সেই ব্ৰাউন কালাৰ মই মোৰ যোনটো কাজল লগাইছিলোঁ বা লাইনাৰ লগাইছিলোঁ তাৰ কাষে কাষে মই এইটো লগাই পেলাই ভালদৰে ব্লেণ্ড কৰি দিম ইয়াত ব্লেণ্ড কৰিবৰ কাৰণে মই এডাল ষ্টিফ ব্ৰাছ লৈছোঁ চ' এনেধৰণে ব্লেণ্ড কৰি দিছোঁ আৰু তাৰপিছত মোৰ প্ৰায় হৈয়ে যাব এয়া চাওক হৈ গৈছে এবাৰ ব্ৰাউন কালাৰ শ্বেডটো দি ভালদৰে ব্লেণ্ড কৰি দিয়াৰ পিছত মই পুনৰ সেই আগৰ ব্লেণ্ডিং ব্ৰাছডাল ল'ম আৰু যোনটো প্ৰথমে শ্বেড লৈছিলোঁ মোৰ ক্ৰিজত বা মোৰ লিডত কৰিবৰ কাৰণে লগাবৰ কাৰণে সেই শ্বেডটো দি মই ভালদৰে গোটেইকেইটা কালাৰ ব্লেণ্ড কৰি দিছোঁ যাতে কোনো ধৰণৰ হাৰ্ছ লাইন নাই আৰু দেখাত যাতে খুব ধুনীয়াকৈ সকলোবিলাক মিলি যায় এয়া চাওক ধুনীয়াকৈ মোৰ সকলোবিলাক মিলি গৈছে এবাৰ মই সেই একেখন পেলেটতে এটা ব্লেক কালাৰৰ অকণমান শ্বিমাৰ আছে সেই ব্লেক কালাৰটোত সেই কালাৰটো লৈছোঁ আৰু এডাল ফ্লেট ব্ৰাছ দি যোনটো কাজল লগাইছিলোঁ সেই কাজলটোৰ ওপৰত মই এনেধৰণে জাষ্ট প্লেচ কৰি দিছোঁ মই ভালদৰে বেছিকৈ ব্লেণ্ড কৰা নাই জাষ্ট হেঁচি হেঁচি মই প্লেচ কৰিছোঁ কালাৰটো যাতে যোনটো ব্লেক লগাইছিলোঁ তাৰ ওপৰত এই ব্লেক শ্বেডোটো লগাই দিছোঁ এটা শ্বাইন যাতে কৰি থাকে মই পুনৰ NYB কাজলডাল লৈছোঁ আৰু মই মোৰ এতিয়া তলৰ ৱাটাৰ লাইনত কাজলডাল লগাই লৈছোঁ আৰু তাৰপিছতে যোনটো ব্ৰাউন কালাৰ লৈছিলোঁ সেই ব্ৰাউন কালাৰটো দি মই তলৰ কাজলটো ভালদৰে ব্লেণ্ড কৰি দিছোঁ
আৰু এতিয়া মই মাস্কারা লগাম মই ইয়াত মেবেলিনৰ হাইপারকাল মাস্কারাটো লৈছো আৰু মই ওপৰৰ চকুৰ লেশ লাইনত আৰু তলৰ লেশ লাইনত ভালদৰে মাস্কারাটো কোট কৰি লৈছো মই স্টেপটো ইমানতে এৰি দিব পাৰো পিছে মই ইয়াত ফলস লেশেছো লগাম কিন্তু তাৰ আগতে মই মেবেলিনৰে ইয়াত এখন দ্য ব্লাশ নিউট প্যালেটটো লৈছো আৰু ইয়াত যোনটো এটা শিমার কালার আছে অকলমান পিঙ্কিশ শিমার কালারটো এই কালারটো মই হাতের আঙুলিরে প্রথমে আইব্রোজর তলত লগাই লৈছো এই ব্রো বোন বুলি কয় নহয় এডোখর আৰু তার পিছতে এডাল সৰু ব্রাশ লৈ পেলাই স্টিফ ব্রাশ এডাল লৈছো সেই ব্রাশডালৰ সহায়ত মই একেটা কালারে মোৰ চকুৰ ইনার কর্নার্সটো লগাই লম মই আগতে এই স্টেপটো নকৰিছিলোঁ পিছে যেতিয়াৰ পৰা কৰোঁ তেতিয়াৰ পৰা মেকআপটো খুব গ্ল্যামাৰাছ লাগে এই চকুৰ ইনাৰ কৰ্ণাৰ্জত এনেকৈ লগালে এতিয়া মই পেকৰ এই আই লেশ্বেছটো লৈছোঁ আৰু এই আই লেশ্বেছটো লগাই পেলাই মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ এয়া হৈ গ'ল মোৰ লগাই ল'লোঁ মই মিস্কেয়াৰৰ এই গামটো লৈছিলোঁ আই লেশ্ব লগাবৰ বাবে এতিয়া মই মেবেলিনৰ এই কণ্টোৰ 3-in-1 পেলেটখন লৈছোঁ ইয়াত কণ্টোৰ হাইলাইটাৰ আৰু ব্লাছ আছে ইয়াৰ পৰা মই যোনটো ব্লাছ হয় পিংক কালাৰ ব্লাছটো সেই ব্লাছটো লগাই লৈছোঁ মুখত আৰু তাৰপিছতে কণ্টোৰ কৰিবৰ কাৰণে মই বেলেগ এডাল কণ্টোৰ ব্ৰাছ ল'ম আৰু কণ্টোৰ ব্লাছ দি মই ইয়াত যোনটো কণ্টোৰ কালাৰ আছে সেইটো দি মোৰ গালৰ ছাইডত যেনেকৈ গালখনৰ যোনটো বোন থাকে সেই বোনৰ তলত অকণমান ফলোজ অফ দি বোন বুলি কয় তাত অকণমান কণ্ট্ৰোলটো লগাই লৈছোঁ লগতে মই মোৰ জ লাইনতো কণ্ট্ৰোল কৰিম একেডাল ব্ৰাছ দিয়ে মই অকণমান ব্ৰাছডাল চেপি পেলাই বা অকণমান হেঁচি পেলাই মই চেপেটা কৰি তাৰ ছাইডেৰে মই এনেকৈ মোৰ নাকৰ ছাইডত কণ্ট্ৰোল কৰি ল'ম আৰু জলাইনত আৰু কপালতো অকণমান লগাই ল'ম এনেধৰণে যদি কণ্ট্ৰোল কৰোঁ তেতিয়াহ'লে মুখখন অকণমান সৰু সৰু লাগে আৰু দেখাত অকণমান ভাল লাগে চ' এইবাৰ মই মেকৰ এই ৰুবি উ লিপষ্টিকটো লৈছোঁ ৰেড কালাৰৰ লিপষ্টিক হয় এইটো এইটো ভালদৰে লিপছত লগাই লোৱাৰ পিছত মই এন ৱাই বিৰ এই গ্লছ নতুনকৈ তেওঁলোকে লঞ্চ কৰিছে গ্লছকেইটা লিপ গ্লছ এই লিপ গ্লছটোৰ ওপৰত লগাই ল'ম আৰু লগালত মোৰ লুকটোৰ এটা একদম গ্ল্যামাৰাছ লুক এটা আহি যায় মই বিৰাট ভাল পাইছোঁ লিপ গ্লছ মোৰ ওচৰত দুটা কালাৰ আছে মই পিছলৈ বাৰু আপোনালোকক দেখাম আৰু আন এটা কালাৰ সেইটো অকণমান পিংক কালাৰত হয় আৰু এইটো অকণমান নিউট কালাৰত হয় সকলোবিলাক প্ৰডাক্টছৰ লিংক ডেছক্ৰিপশ্যন বক্সত থাকিব আপোনালোকে এবাৰ এবাৰ চেক কৰি ল'ব চ' বাছ হৈ গ'ল মোৰ মেকআপটো চুলিখিনি মেলি লৈছোঁ পিছে এইখিনিতে মোৰ মনত পৰিলে যে মই মেকআপ ফিক্সাৰ এটা লগোৱাটো খুবেই দৰকাৰ হয় গতিকে মই ইয়াত ফেচেছ কেনেডাৰ মেকআপ ফিক্সাৰটো লগাম এইটো মই আজি ফাৰ্ষ্ট টাইম ব্যৱহাৰ কৰিছোঁ ইমান এটা ভাল পোৱা নাই বাট যি কি নহওক কাম চলি গৈছে মই লগাই লৈছোঁ আৰু তাৰপিছত এটা বিন্দি লগাম যিহেতু শাড়ীখন ফলা আৰু বগা হয় গতিকে মই এটা ডায়মণ্ড বিন্দি বুলি কয় নহয় এনেকৈ শ্বাইন কৰি থাকে যে সেই বিন্দিটো লগাই বাছ মোৰ ৰেড মেকআপটো ৰেডি হৈ গ'ল এইখিনিতে মই থিয় হৈ আপোনালোকক দেখাই দিওঁ দেখাই পেলাই মোৰ কমপ্লিট লুকটো কেনেকুৱা হয় মই দেখাই দিছোঁ শাড়ীখন এইখন হয় মষ্ট প্ৰবলি মই পাহৰিছোঁ ক'ৰ পৰা মিশ' আছিলে চাগে মিশ'ৰ পৰা মই এই শাড়ীখন লৈছিলোঁ ব্লাউজটো খুব ধুনীয়াকৈ চিলাই দিছে আৰু সেয়াই মোৰ ফাইনেল লুকটো সো ফ্রেন্ডস একেবাৰে সহজভাৱে মই এই মেকআপ লুকটো ক্রিয়েট কৰিলোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে মই সকলোবিলাক প্ৰডাক্টছৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে যদি ইয়াৰ ভিতৰত কিবা এটা বস্তু ল'বলৈ বিচাৰে তেতিয়াহ'লে সেই লিংকডাল ক্লিক কৰিলে মানে আপোনালোকে সেই প্ৰডাক্টটো কিনিব পাৰিব সেই প্ৰডাক্টটোলৈ আপোনালোকক ডাইৰেক্টলি লৈ যাব গতিকে ডেছক্ৰিপশ্যন বক্সটো চেক কৰিবলৈ নাপাহৰিব বাট কেনে লাগিছে পুনৰ এবাৰ আপোনালোকে জনাব আৰু আপোনালোক সকলোকে পুনৰ এবাৰ আই সৰস্বতীয়ে যাতে সকলো মনোকামনা পূৰণ কৰে আপোনালোকক যাতে গুণী জ্ঞানী বনাই তাকে মই কামনা কৰিছোঁ আৰু আজিৰ এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই বাই